প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে একেবাৰে সহজ পদ্ধতিৰে বনাব পৰা জলফাই আচাৰৰ ৰেচিপি এটা লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। তেনেহ'লে বেছি দেৰি নকৰি আহকচোন আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। আচাৰ বনাবৰ কাৰণে এয়া মই 1 কেজিতকৈ অলপ বেছিকৈ কেঁচা জলফাই লৈছোঁ। জলফাই পৰিমাণটো আপোনালোকে কম বেছিকৈ লৈ ল'ব যিমানটো আচাৰ বনাব বিচাৰে। প্ৰথমে আমি জলফাইখিনি সিজাই ল'ম, যিহেতু মই এইখিনি নিমখত দি থোৱা নাই। সিজাবৰ কাৰণে এয়া মই প্ৰেছাৰ কুকাৰতে অলপমান পানী গৰম হ'বলৈ দি থৈছোঁ। পানীখিনি গৰম হোৱাত ইয়াতে জলফাইকেইটা দি দিছোঁ। আপোনালোকে যদি নিমখত থৈ পেলাই আচাৰ তৈয়াৰ কৰিব বিচাৰে তেনেদৰেও কৰিব পাৰে। আগতে মই ৰেচিপি দিছিলোঁ। এইখিনি সময়তে জোখমতে নিমখ দি লৈছোঁ। নিমখ আমি পিছতো ব্যৱহাৰ কৰিম। এতিয়া অলপ দি লৈছোঁ। মই ডাঙৰ চামুচেৰে 3 চামুচ নিমখ দিলোঁ আৰু এতিয়া ভালদৰে এবাৰ লৰাই লৈছোঁ। আৰু এইখিনি আমি সিজিবলৈ দিম। প্ৰায় 10-15 মিনিটমান সময় লাগিব। গেছৰ ফ্লেমটো হাই কৰিয়ে ৰাখিছোঁ। ঢাকনি এখন লগাই দিছোঁ যাতে সোনকালে সিজি উঠে। মাজে মাজে অকণমান লৰাই দিব। এয়া মই জলফাইকেইটা ভালদৰে সিজাই লোৱা হৈ গ'ল। বহুত বেছিকৈও সিজাই থাকিব নালাগে। যেতিয়া সিজি উঠে ৰংটো অকণমান সলনি হৈ পৰে, এয়া মন কৰিছেই। আৰু হাতেৰে চুইও চাব পাৰে, অলপ কোমল হয়। লগতে 2-এটা ফাটি যোৱা নিচিনাও হৈ যায়। সিমানখিনিলৈকে সিজালেই হ'ব। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিছোঁ আৰু জলফাইখিনি এটা ফুটা থকা খৰাহীলৈ এনেদৰে টুকি ৰাখিছোঁ। অকণমান ঠাণ্ডা হ'বলৈ দিম এতিয়া। হাতেৰে যেতিয়া চুব পৰা হ'ব তেতিয়া আমি জলফাইখিনি কাটি ল'ম। এয়া অলপ ঠাণ্ডা হোৱাৰ পিছত মই জলফাইখিনি কাটি লৈছোঁ। ঠাৰিবোৰ আঁতৰাই দিব। আৰু মই জলফাইখিনি এনেদৰে গোটাকেই বনাম, সেইবাবে এইদৰে অলপ কাট লগাই দিছোঁ যাতে তেল মছলাখিনি ভালদৰে ভিতৰলৈ সোমায়। আপোনালোকে যদি সৰু সৰু টুকুৰা কৰিব বিচাৰে তেনেদৰেও কৰি ল'ব পাৰে। জলফাইখিনি যিহেতু বেছিভাগেই সৰু আছিলে, 2-এটাহে ডাঙৰ, সেইবাবে মই গোটা গোটাকেই বনাইছোঁ। এতিয়া জলফাইখিনি ৰ'দলৈ উলিয়াই দিছোঁ। এটা ৰ'দত শুকুৱাই ল'ম, বা যদি কম ৰ'দ হয় তেতিয়াহ'লে আপোনালোকে 2 দিনৰ কাৰণেও শুকুৱাব পাৰে। মুঠতে ইয়াত সেমেকা ভাৱটো থাকিব নালাগে, কাৰণ আচাৰত যদি অকণমানো পানী লাগি থাকে তেতিয়াহ'লে আচাৰ সোনকালে বেয়া হৈ যায়। এইবাৰ চাই লওঁ আহক আচাৰৰ মছলাখিনি কি কি ব্যৱহাৰ কৰিছোঁ। গোটা মছলাৰ ভিতৰত ইয়াত মই ডাঙৰ চামুচেৰে 1 চামুচ বগা জিৰা লৈছোঁ, 1 চামুচ গোটা ধনিয়া, 1 চামুচ পাঁচফোৰণ আৰু 1 চামুচ কেঁচা চফ লৈছোঁ। ইয়াত আপোনালোকে মছলা অন্য ব্যৱহাৰ কৰোঁ বুলিলেও কৰিব পাৰে। মই একেবিধেই লৈছোঁ আৰু লগতে লৈছোঁ ডাঙৰ চামুচেৰে 3 চামুচ বগা সৰিয়হ। বগা সৰিয়হটো অপচনেল হয়, কিন্তু দিলে খাবলৈ ভাল লাগে। এতিয়া মছলাখিনি কেইমিনিটমানৰ কাৰণে ভাজি ল'ম। প্ৰথমতে মই চফ, জিৰা, পাঁচফোৰণ, ধনিয়া এইকেইবিধ দি পেলাই কম জুইত 1 মিনিটমানৰ কাৰণে ভাজি লৈছোঁ। তাৰ পিছতহে বগা সৰিয়হখিনি দিম, যিহেতু সৰিয়হখিনি সোনকালে ক'লা পৰি আহে। আৰু মছলাখিনি যদি বেছিকৈ ভাজ খায় তেনেহ'লে তিতা হৈ যাব পাৰে, সেই কথাটো মন কৰিব। গতিকে কম জুইত 1-2 মিনিটমানৰ কাৰণে ভাজিলেই হৈ যাব। মুঠতে মছলাখিনিৰো সেমেকা ভাৱটো নোহোৱা হোৱালৈকে ভাজি ল'ব, তেতিয়া ইয়াৰ গোন্ধটোও ভাল হয়, লগতে খুন্দিবলৈও ভাল হয়। মছলাখিনি অলপ সময় ভাজি লোৱাৰ পিছত এতিয়া মন কৰিলে মই বগা সৰিয়হখিনি দিওঁ কেইছেকেণ্ডমানৰ কাৰণে ভাজি লৈছোঁ। এইখিনি ভজা হৈ গ'ল। এতিয়া মই প্লেট এখনলৈ উলিয়াই লৈছোঁ। অলপ ঠাণ্ডা হোৱাৰ পিছত মিক্সিতে খুন্দি লৈছোঁ, বা খুন্দনাটো খুন্দিব পাৰে, যিহেতু আচাৰৰ মছলাবিলাক বৰ বেছি মিহি কৰিব নালাগে, অলপমান খহটা কৰি ৰাখিব, তেতিয়া ইয়াৰ টেষ্টটো বেছি ভাল হয়। এতিয়া আচাৰখিনি তৈয়াৰ কৰি ল'ম। তাৰ কাৰণে গেছত কেৰাহী এখন পাতি থৈছোঁ। কেৰাহী গৰম হোৱাত ইয়াতে সৰিয়হৰ তেল দিছোঁ। তেল অলপ বেছিকৈয়ে দিছোঁ, যিহেতু মই ভিনেগাৰ ব্যৱহাৰ নকৰোঁ আজি। এতিয়া তেলখিনি ভালকৈ গৰম হ'বলৈ দিম, কিন্তু ধোঁৱা ওলোৱাকৈ গৰম কৰিব নালাগে। এয়া তেলখিনি ভালদৰে গৰম হ'ল। এতিয়া ইয়াতে দি দিছোঁ ডাঙৰ চামুচেৰে 1 চামুচ চেনি। তেতিয়া ইয়াৰ টেষ্টটো লগতে ৰংটোও খুব ধুনীয়া হয়। চেনিখিনি যেতিয়া অলপমান গলি পেলাই ৰঙা হৈ ওপৰলৈ উঠি আহে, সেইখিনি সময়তে ৰ'দৰ পৰা আনি থোৱা জলফাইকেইটা দি দিব আৰু গেছৰ ফ্লেমটো একেবাৰে কমাই ৰাখিব। কম জুইতে এতিয়া আমি 3-4 মিনিটমানৰ কাৰণে জলফাইখিনি ভাজি ল'ম। তেতিয়া আচাৰখিনি খুবেই কোমল হয় আৰু লগতে অতি সোনকালে খাব পৰা যায়। এইখিনি সময়তে জোখমতে হালধি দি ল'ব। ইয়াত মই ডাঙৰ চামুচেৰে 1.5 চামুচ হালধি দিলোঁ আৰু লগতে দিছোঁ 1 চামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ কালাৰৰ বাবে। গোটেইখিনি ভালদৰে এবাৰ লৰাই লৈছোঁ আৰু লৰাওঁতে সাৱধানে লৰাব, যিহেতু তেলত দিয়াৰ পিছত কোমল হৈ পৰে, সেইবাবে খুব লাহে লাহে এনেকৈ লৰাই দিব। এতিয়া ইয়াতে সোৱাদ অনুসৰি নিমখ দি লৈছোঁ। নিমখ যিহেতু আমি জলফাইখিনি সিজাওঁতেও দিছিলোঁ, সেইবাবে নিমখ দিওঁতে সাৱধানে দিব।
এনেদৰে কম জুইত 2 মিনিটমান ভাজি লোৱাৰ পিছতে ইয়াত গুড়ি কৰি লোৱা মছলাখিনি দি দিছোঁ। আচাৰৰ মছলাখিনি এনেদৰে অকণমান শেষৰ ফালে যোগ কৰিব। গোটেইখিনি ভালদৰে এবাৰ লৰাই লৈছোঁ। মন কৰিছেই চাগে ইয়াত মই জ্বলা হ'বৰ বাবে জলকীয়া দিয়া নাই। মই যিহেতু ভোট জলকীয়া ব্যৱহাৰ কৰিম, সেইবাবে শুকান জলকীয়া ব্যৱহাৰ কৰা নাছিলোঁ। আপোনালোকে যদি ভোট জলকীয়া তেল ব্যৱহাৰ নকৰে, তেতিয়া গোটা মছলাখিনি যেতিয়া আমি ভাজিছিলোঁ সেই সময়তে কেইটামান শুকান জলকীয়া দি দিব পাৰে, নাইবা পেকেটৰ গুড়ি মছলাও ব্যৱহাৰ কৰিব পাৰে। এতিয়া ইয়াতে মই এয়া দি দিছোঁ ডাঙৰ চামুচেৰে এচামুচ ভোট জলকীয়াৰ তেল। এয়া যিহেতু খুবেই জ্বলা হয় আৰু লগতে গোন্ধটোও ভাল লাগে এনেদৰে ভোট জলকীয়া তেল দি দিলে। গোটেইখিনি এবাৰ লৰাই ল'লোঁ আৰু এয়া আমাৰ জলফাই আচাৰ ৰেডি হৈ গ'ল। গেছৰ ফ্লেমটো অফ কৰি এটা শুকান কাঁচৰ বাতিলে জলফাইখিনি উলিয়াই লৈছোঁ। যেতিয়া সম্পূৰ্ণৰূপে ঠাণ্ডা হ'ব, তেতিয়া এটা কাঁচৰ বৈয়ামলৈ ভৰাই ৰাখিম। আচাৰ যিটো পাত্ৰত ৰাখিব, ভালদৰে ধুই ৰ'দত শুকুৱাই ল'ব, তাত যাতে অকণমানো পানী লাগি নাথাকে। কাৰণ আচাৰত যদি অলপো পানী লাগে, তেতিয়াহ'লে আচাৰ সোনকালে বেয়া হৈ যাব। আৰু আচাৰ উলিয়াওঁতেও বটলৰ পৰা শুকান চামুচেৰেহে উলিয়াব। মাজে মাজে ৰ'দত দি থাকিব, তেতিয়া এই আচাৰ বছৰ ধৰি খাই থাকিব পাৰিব, অলপো বেয়া নহয়। আশা কৰোঁ আপোনালোকে জলফাই আচাৰৰ ৰেচিপিটো চাই ভাল পালে। যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব, লগতে শ্বেয়াৰ কৰি দিব। আৰু যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। তেতিয়া আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যনবোৰ আপুনি পাই থাকিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।